السلام عليكم. بانسري بلاصة بلاي انا بلاصة اه بلاي تومي كوتاشة انا تايشن هر ايتاغلاتا ايتاغلاتا انا كي كرا يوتيوب شانل كرا يوتيوب شانل انا تقول كي تمر يوتيوب شانل رنم كي يزال هط نم دار ابدا انا plastic fixed to plastic تمي اكزا نوكي لجاشة برابر برابر اشي علي كابولو يا মই তোমাৰ লগত সেলফি মাৰিম মই ব্লগ বনাওঁ আল মাহমুদ ব্লগ চেনেল বনাওঁ আসসালামু আলাইকুম তোমাৰ চেনেল আছে মোৰ আল মাহমুদ ব্লগ চেনেল আছে যিবি শ্বৰ্ট মুভিত মই কাম কৰি আছোঁ সেয়া মোৰ জোঁৱাই হয় সৰু ভণ্টিৰ জোঁৱাই হয় মোৰ ইজাজুল হক তোমাৰ নাম হয় তাৰো এটা চেনেল আছে কেৰালা থাকে ডিব্ৰুগড় যায় বহুত দূৰত যায় মানে লগ পোৱা নাই আজিয়ে লগ পাইছোঁ মই জাষ্ট আজি আহিছোঁ যে ইয়াত গৈ আছোঁ কৈ আছোঁ দাদা মোক চেনেলটো অলপ আগবাঢ়ি লৈ যাব আৰু চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব তোমাৰ চেনেলটোৰ নাম কৈ দিয়া ইজাজুল হক প্লাষ্টিক ফেক্স টু ফেক্স মোৰ আল মাহমুদ ব্লগ চেনেলটো ইয়াত লৈছোঁ হিয়াৰৰ চেনেল লৈছোঁ মোৰ আল মাহমুদ ব্লগ চেনেলটো তোমালোকে ছাবস্ক্ৰাইব লাইক কমেণ্ট কৰিবা শ্বেয়াৰ কৰিবা তোমালোকে শ্বেয়াৰতে মই ওপৰত উঠিব পাৰিম শ্বেয়াৰ নকৰিলেতো উঠিব নোৱাৰিম ইউটিউব চেনেল এটা হৈছে অনলাইনৰ কাম বুজিছা তোমালোকে ছাবস্ক্ৰাইব লাইক কমেণ্ট কৰিবা মোৰ চেনেলটো আপোনালোকৰ লিংকত দি দিম অঁ